নমস্কাৰ, 2021 চনৰ আসাম টেট ক্লিয়াৰ কৰা সকলো প্ৰাৰ্থীৰ বাবে এটা অতিকৈ গুৰুত্বপূৰ্ণ ভাল খবৰ। 2021 চনৰ আসাম টেট ক্লিয়াৰ কৰা প্ৰাৰ্থীসকলৰ বাবে এখন অফিচিয়েল নটিফিকেশ্যন আহিছে আৰু এই নটিফিকেশ্যনখনত কোৱা হৈছে যে 2021 চনৰ আসাম টেট ক্লিয়াৰ কৰা সকলো প্ৰাৰ্থীকে অহা 1 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীৰ মাজনিশালৈকে প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত 9000 পদৰ বাবে যি নিয়মীয়া আবেদনৰ প্ৰক্ৰিয়া চলিছিল সেই নিয়মীয়া পদৰ বাবে পুনৰবাৰ সকলো প্ৰাৰ্থীকে আবেদন কৰিবলৈ আহ্বান জনোৱা হৈছে এই অফিচিয়েল নটিফিকেশ্যনৰ জৰিয়তে। ইয়াত ইয়াকো উল্লেখ কৰা হৈছে যে ইয়াৰ আগতে যিসকল প্ৰাৰ্থীয়ে উত্তীৰ্ণ হৈ সফলভাৱে আবেদন কৰিছিল তেওঁলোকৰ সকলো ধৰণৰ তথ্য ৰিক্ৰুইটমেণ্ট ডাটাবেছৰ পৰা ডিলিট কৰি দিয়া হৈছে। সেয়েহে ৰিভাইজ ৰিজাল্ট পোৱাসকল আৰু আগতে পোৱাসকল সকলো প্ৰাৰ্থীকে নতুনকৈ ফ্ৰেছভাৱে আবেদন কৰিবলৈ এই নটিফিকেশ্যনৰ জৰিয়তে আহ্বান জনোৱা হৈছে। যিহেতু ৰিভাইজ ৰিজাল্টত সকলোৰে নম্বৰৰ সালসলনি হৈছে সেয়েহে সকলো প্ৰাৰ্থীকে এই নটিফিকেশ্যনৰ জৰিয়তে পুনৰবাৰ ফ্ৰেছভাৱে আবেদন কৰিবলৈ আহ্বান জনোৱা হৈছে। গতিকে 1 ফেব্ৰুৱাৰী 2022 চনৰ মধ্যৰাতিৰ পৰা 15 ফেব্ৰুৱাৰীৰ মধ্যৰাতিলৈকে আপোনালোকে এই আবেদনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগিব আৰু ইয়াত কোনো ধৰণৰ অফলাইনৰ এপ্লিকেশ্যন গ্ৰহণ কৰা নহ'ব বুলি উল্লেখ আছে। অন্যান্য সকলো ধৰণৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন এডভাৰটাইজত উল্লেখ থকাৰ দৰে একেই থাকিব বুলি কৈছে। খালি আপোনালোকে আবেদন কৰোঁতে যিখন ফ্ৰেছ একনলেজমেণ্ট পাব সেইখন ভৱিষ্যতে প্ৰয়োজন হ'ব, সেইখন আপোনালোকে ভালদৰে ৰাখিব। ধন্যবাদ।